ৰঙালাওৰ আগ সকলোৱে খায় আৰু তাৰ কাৰণে আমি বহুত ধৰণে ৰঙালাওৰ আগ খাওঁ কিন্তু আজি মই একেবাৰে সম্পূৰ্ণ বেলেগ ধৰণে ৰঙালাওৰ আগটো বনাইছোঁ প্ৰথমে মই কেৰাহীত মিঠাতেল ঢালি পেলাই ডাঙৰকৈ অলপ সাইজৰ আলুখিনি কাটি পেলাই তেলত দি দিলোঁ তাৰপিছত মই অলপ হালধি দিছোঁ আৰু নিমখ দি পেলাই এইখিনি মানে ভালকৈ ভাজি ল'ম তেতিয়া কি হ'ব খুব সোনকালে অলপ সিজিও যাব আৰু কালাৰো ধুনীয়াকৈ আহি যাব এয়া চাওকচোন কিমান এটা ধুনীয়া কালাৰ আহিছে আৰু এতিয়া মই এইখিনি ভালকৈ নমাই ল'ম গোটেইখিনি নমোৱাৰ পিছত তেল অলপ কম যেন লাগিলে সেইকাৰণে মই আৰু অলপ তেল দি পেলাই শুকান জলকীয়া দুটা দিছোঁ অলপ আজৱাইন দিছোঁ আৰু অলপ পিঁয়াজ দিছোঁ দি পেলাই এইখিনি অলপ ভজা হোৱাৰ পিছত মই দিছোঁ তিয়াই থোৱা গোটা মুগ দালি এইখিনি দি পেলাই আকৌ মই অলপ ভালকৈ ভাজি ল'ম এইখিনি খুব ভালকৈ ভাজি ল'ম তাৰপিছত মই অলপ ইয়াৰ লগে লগে নহৰু দি দিছোঁ কাৰণ মুগ দালিত এটা গোন্ধ থাকে সেইকাৰণে প্ৰথমে ভাজি পেলাই পিছত আকৌ নহৰু দি ভাজিলে তেতিয়া গোন্ধটো গুচি যায় ইয়াতে মই অলপ নিমখ দিছোঁ আৰু আগত অলপ নিমখ দিয়া আছিলে আলুত সেইকাৰণে অলপ নিমখ দিছোঁ এতিয়া মই বেছিক মছলাখিনি দিছোঁ জিৰা ধনিয়া হালধি গুড়া জলকীয়াৰ পেষ্ট এইখিনি দি পেলাই আকৌ মই অলপ ভালকৈ ভাজি ল'ম এইখিনি খুব ভালকৈ ভাজি ল'ম যাতে কেঁচা মছলাৰ গোন্ধখিনিও অলপ গুচি যায়গৈ এতিয়া মই ইয়াত দিম অলপ পানী এইখিনি মই 70% মান অলপ সিজাই ল'ম আৰু লগতে আলুখিনিও দি দিম আলুখিনিও মই গেছৰ ফ্লেম বঢ়াই পেলাই হেৰি কৰিছিলোঁ সেইকাৰণে ইয়াত দি দিছোঁ আৰু লগত দি দিছোঁ লাও শাকৰ ডাটাখিনি দি দিছোঁ এইখিনি দি পেলাই অলপ মই ঢাকি পেলাই থৈ দিম তেতিয়া দাইলখিনি 70% সিজি যাব পূৰা সিজিবৰ দৰকাৰ নাই কাৰণ শাকখিনি সিজিবলৈ আছে কাৰণ যিহেতু আমি শাক ইমান বেছি সিজাব নালাগে দাইলৰ লগত দিলে বেছি সিজি যাব সেইকাৰণে এইখিনি দিয়াৰ পিছত মই এতিয়া এইখিনি অলপ হেৰি হৈ গ'ল সিজি গ'ল তাৰপিছত মই কি কৰিছোঁ অলপ জালুক দিছোঁ জালুক গুড়ি কৰি পেলাই দিছোঁ ইয়াত জালুক দিলে কিন্তু তাৰ ফ্লেভাৰটো খুবেই ভাল আহে আৰু জালুকখিনি দি পেলাই এতিয়া মই কাটি থোৱা ৰঙালাওৰ শাকখিনি ইয়াত দি দিছোঁ কিন্তু এতিয়া দি পেলাই মই লৰাই নিদিওঁ ইয়াৰ পৰা যিখিনি পানী ওলাব সেইখিনি মানে দাইলখিনি আৰু ভালকৈ সিজি যাব একেবাৰে ফ্লেম ল' কৰি পেলাই মই থৈ দিছিলোঁ এই ভাপতে গোটেইখিনি ৰঙালাওৰ আগখিনি সিজি গ'লগৈ আৰু চাওকচোন যিখিনি পানী ওলাইছিলে এই পানীখিনিও কিন্তু দাইলে আলুৱে এবজৰ্ব কৰি ল'লে আৰু এতিয়া যে বেছি শুকান যেন লাগিছে খাওঁতে ইমান ভাল নালাগিব সেইকাৰণে মই ইয়াত অলপ পানী দিম তেতিয়া থপথপীয়া হ'ব ধুনীয়া হ'ব আৰু এতিয়া অলপ পানী দি পেলাই মই 2 মিনিটমান অলপ উতলাই ল'ম কাৰণ যিখিনি সকলো বস্তু অলপ সিজিয়ে গ'লগৈ 2 মিনিটমান অকল উতলাই ল'লে হৈ যাব কাৰণ কেঁচা পানী অলপ ভালকৈ উতলালে তেতিয়া ভাল হয় আৰু এতিয়া চাওক এইখিনি কিমানে ধুনীয়া হৈছে দেখিছে নহয় আৰু ওপৰত অলপ গৰম মছলাৰ গুড়ি দি দিছোঁ তেতিয়াও তাৰ ফ্লেভাৰটো খুব ধুনীয়া আহে এতিয়া এইখিনি অলপ ভালকৈ মই আকৌ লৰাই লৈছোঁ মানে গৰম মছলাখিনি যাতে গোটেইখিনি ভালকৈ হেৰি হৈ যায় সেইকাৰণে গোটেইখিনি আকৌ লৰাই লৈছোঁ তাৰপিছত এতিয়া ৰেডি হৈ গ'ল আমাৰ চব্জিখন এতিয়া গেছ বন্ধ কৰি পেলাই মই ঢাকি পেলাই থৈ দিছোঁ